প্রসঙ্গ দিল্লীত উপমুখ্যমন্ত্রী গ্রেপ্তার দিল্লীত উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া গ্রেপ্তার করাক লৈ ইডিক ধমক উচ্চতম ন্যায়ালয়ৰ যদি মনীষ সিসোদিয়া দোষী তেন্তে প্রমাণ কত বুলি প্রশ্ন উচ্চতম ন্যায়ালয়ৰ ধনৰ লেনদেন কৰাৰ অভিযোগ প্রমাণ নকৰাকৈ কিয় গ্রেপ্তার কৰিছে মনীষ সিসোদিয়াৰ জামিনক লৈ 12 অক্টোবৰত শুনানি দিব উচ্চতম ন্যায়ালয় ন্যায়াধীশ সঞ্জীৱ খান্নাই ধমক দিলে ইডিক চৰকাৰী সাক্ষীৰ মন্তব্য কিমান বিশ্বাসযোগ্য বুলি মন্তব্য ন্যায়াধীশ সঞ্জীৱ খান্নাৰ প্রমাণ থাকিলেহে দোষী সাব্যস্ত হয় সকলো গোচৰৰ তদন্ত প্রমাণৰ ওপৰ ভিত্তি কৰি হ'ব লাগে বুলি মন্তব্য আৰু প্রমাণ যদি নাই তেন্তে 2 মিনিটত মনীষ সিসোদিয়া জামিন লাভ কৰিব ইডি কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিলে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশে পুনৰ উল্লেখ কৰিছো সঞ্জয় সিঙৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল সঞ্জয় সিঙৰ গ্ৰেপ্তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল দিল্লীৰ উপমুখ্যমন্ত্ৰীগৰাকীকো সেই একেটা গোচৰতে অৰ্থাৎ দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰ পাছতে এবাৰ দেখিবলৈ পোৱা গৈছে উচ্চতম ন্যায়ালয়ে ধমক দিছে ইডিক ধমক দিলে উচ্চতম ন্যায়ালয় দিল্লীত প্রসঙ্গ দিল্লীত উপমুখ্যমন্ত্রী গ্রেপ্তার আর দিল্লীত উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া গ্রেপ্তার করাক লৈ ইডিক ধমক দিলে উচ্চতম ন্যায়ালয় যদি মনীষ সিসোদিয়া দোষী তেন্তে প্রমাণ কত বুলি প্রশ্ন করলে উচ্চতম ন্যায়ালয় ধনৰ লেনদেন করার অভিযোগ প্রমাণ নকৰাকৈ কিয় গ্রেপ্তার করেছে বুলি প্রশ্ন করলে ইডিক মুখ্য ন্যায়াধীশ আৰু মনীষ সিসোদিয়াৰ জামিনক লৈ 12 অক্টোবৰত শুনানি দিব উচ্চতম ন্যায়ালয়ে ন্যায়াধীশ সঞ্জীৱ খান্নাই ধমক দিলে ইডিক আৰু চৰকাৰী সাক্ষীৰ মন্তব্য কিমান বিশ্বাসযোগ্য বুলিও মন্তব্য ন্যায়াধীশ সঞ্জীৱ খান্নাৰ প্ৰমাণ থাকিলে দোষী সাব্যস্ত হয় আৰু সকলো গোচৰৰ তদন্ত প্ৰমাণৰ ওপৰত ভিত্তি কৰি হ'ব লাগে বুলি মন্তব্য আৰু লগতে প্ৰমাণ যদি নাই তেন্তে 2 মিনিটত মনীষ সিসোদিয়াই জামিন লাভ কৰিব ইডিক কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিলে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশে পুনৰ উল্লেখ কৰিছো দিল্লীৰ উপমুখ্যমন্ত্ৰী গ্ৰেপ্তাৰক লৈ এবাৰ ধমক দিলে ইডিক উচ্চতম ন্যায়ালয়ে দিল্লীৰ উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়া গ্ৰেপ্তাৰ কৰাক লৈ ইডিক ধমক উচ্চতম ন্যায়ালয়ৰ যদি মনীষ সিসোদিয়াই দোষী তেন্তে প্ৰমাণ কত বুলি প্ৰশ্ন উচ্চতম ন্যায়ালয়ৰ ধনৰ লেনদেন কৰাৰ অভিযোগ প্ৰমাণ নকৰাকৈ কিয় গ্ৰেপ্তাৰ কৰিছে মনীষ সিসোদিয়াৰ জামিনক লৈ 12 অক্টোবৰত হ'ব শুনানি আৰু উচ্চতম ন্যায়ালয়ে দিব 12 অক্টোবৰত শুনানি ন্যায়াধীশ সঞ্জীৱ খান্নাই ধমক দিলে ইডিক চৰকাৰী সাক্ষীৰ মন্তব্য কিমান বিশ্বাসযোগ্য বুলি মন্তব্য ন্যায়াধীশ সঞ্জীৱ খান্নাৰ প্ৰমাণ থাকিলেহে দোষী সাব্যস্ত হয় আৰু সকলো গোচৰৰ তদন্ত প্ৰমাণৰ ওপৰত ভিত্তি কৰি হ'ব লাগে বুলিও মন্তব্য কৰে ন্যায়াধীশগৰাকীয়ে প্ৰমাণ যদি নাই তেন্তে 2 মিনিটত মনীষ সিসোদিয়াই জামিন লাভ কৰিব ইডি কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিলে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশে